কিমান বেছি ভাল পালে আৰু কিমানতকৈ কিমান বেছি ভাল পালে তুমি সুখতকৈ সুখী হ'বা নিহাৰিকা। আচলতে কি জানা, মই তোমাক লগ পাই ভুল কৰিলোঁ। নহ'লেনো মই আজিকালি পলাই ফুৰোঁ কিয়? মাৰ পৰা, দেউতাৰ পৰা, তোমাৰ পৰা, আনকি মোৰ নিজৰ পৰাও। নিহাৰিকা, এটি মিঠা সুবাসৰ পৰা ওলাই অহা এটি নাম। মানুহে কয় এয়া প্ৰেম, কিন্তু মই নাভাবোঁ এয়া প্ৰেম নে ভালপোৱা, তোমাৰ প্ৰতি শ্ৰদ্ধা নে মৰম নে আদৰ, নে এয়া মোৰ মাথো মনৰ এক যন্ত্ৰণা, বেদনা। নিহাৰিকা, আচলতে কি জানা, এই প্ৰেম, ভালপোৱা, মৰম, চেনেহ এইবোৰৰ পৰা মই একদম দূৰত। কেতিয়াও জীৱনত মই প্ৰেম নকৰোঁ বুলি প্ৰতিজ্ঞা কৰিছিলোঁ। মই মোৰ কিতাপখনক, কেতিয়াও কোনো ছোৱালীক ভাল নাপাওঁ বুলি মই প্ৰতিজ্ঞা কৰিছিলোঁ মোৰ মনটোক। কিন্তু তোমাক দেখাৰ পৰাই যেন মোৰ বুকুখনত কিবা এটা হ'ব ধৰিলে। মনে মনে হাঁহিব ধৰিলোঁ। তোমাৰ মুখখনত চাই মোৰ হিয়াখন বিচাৰি পালোঁ। তোমাৰ চকুজুৰিত মোৰ মুখখন দেখিলোঁ। তোমাৰ হাঁহিটোত এক অজান পৃথিৱীলৈ দৌৰ মাৰিলোঁ। আচলতে কি জানা, তোমাক মই লগ পায়েই ভুল কৰিলোঁ। নহ'লেনো মই আজিকালি পলাই ফুৰোঁ কিয়? মোৰ নিজৰ পৰা, মাৰ পৰা, দেউতাৰ পৰা, আনকি তোমাৰ পৰা।